নমস্কার বন্ধুসকল, মোৰ নাম অপূৰ্ব আৰু মোৰ চেনেল কে বুলি আপোনাক স্বাগতম জনাইছোঁ। আজি এটা খুবেই দৰকাৰী টপিক আনিছোঁ, আশা কৰিছোঁ আপুনি ভিডিঅ' লাষ্টলৈকে চাই আৰু ভাল পাই যাব। ভিডিঅ'টো লাষ্টলৈকে চাব, আপোনালোকে গোটেইখিনি গম পাই যাব। চ' বন্ধুসকল, আজি ভিডিঅ'টোৰ বিষয়টো হ'ল অসম পুলিচ কনষ্টেবল ABUB। চ' এইকেইটা পষ্টত আপোনালোকৰ বহুতো কেণ্ডিডেটছে এপ্লাই কৰিছে, কিন্তু বহুত কেণ্ডিডেটছৰে আপোনালোকৰ এপ্লাই কৰাৰ সময়ত আপোনালোকৰ ভুল হৈছিলে। চ' সেইবাবে অসম পুলিচে কি কৰিছে, যিহেতুকে এডমিট কাৰ্ড আহিবৰ বেছিদিন নাই, চ' যাৰ কেণ্ডিডেটছ যোন কেণ্ডিডেটছৰ ভুল হৈছে এপ্লাই কৰোঁতে, চ' সিহঁতক এটা এটা SMS আপোনালোকক পঠাই দিয়া হৈছে। আৰু যাৰ ভুল হৈছে আপোনালোকৰ এপ্লাই কৰাৰ সময়ত, চ' সিহঁতক ৰিজেক্ট কৰি দিয়া হৈছে। আৰু ৰিজেক্ট কৰি দিয়াৰ বাবে আপোনালোকক পুনৰ এবাৰ চান্স দিবৰ কাৰণে, পুনৰ এবাৰ আপোনালোকৰ এপ্লিকেশ্যনবোৰ ছাবমিট কৰিবৰ কাৰণে আপোনালোকক এই SMSটো পঠোৱা হৈছে। আৰু যাৰ তাতে SMSটো অহা নাই, আপোনালোকে চিন্তা নকৰিব, আপোনালোকৰ এপ্লিকেশ্যনবোৰ একচেপ্ট হৈ গৈছে। গতিকে যাৰ তাতে SMS অহা নাই, আপোনালোকে চিন্তা কৰিব কোনো দৰকাৰ নাই। এতিয়া যাৰ তাতে SMSটো আহিছে, চ' আপোনালোকৰ তাতে SMSটো আহিছে কাৰণ আপোনালোকৰ এপ্লিকেশ্যনবোৰ ৰিজেক্ট কৰি দিয়া হৈছে কিছুমান সৰু কাৰণৰ কাৰণে। যেনেকুৱা কাৰণ আপোনালোকৰ কিছুমান সৰু কাৰণ মানে আপোনালোকৰ কাৰণবিলাক আমাৰ ঠিকেই আছে, কাৰণবিলাক ডাঙৰে, গতিকে এইবিলাক ভুল হৈ যায়, গতিকে এইটো স্বাভাৱিক। চ' গতিকে মই এতিয়া আপোনালোকক কৈ যাম সেই কাৰণকেইটা। চ' এটা হ'ল আপোনালোকৰ যেতিয়া আপোনালোকে এপ্লাই কৰিছিলে, চ' সেইটো সময়ত আপোনালোকৰ যদি আপোনালোকৰ ডকুমেণ্টছ, আপোনালোকে যি আপলোড কৰিছিলে ডকুমেণ্টছ, চ' ডকুমেণ্টছৰ লগত যদি আপোনালোকৰ নাম বা আপোনালোকৰ এড্ৰেছ বা ডেট অফ বাৰ্থ আৰু কিছুমান সৰু কাৰণ আছে, এইবিলাক যদি আপোনালোকৰ মিলা নাই, তেনেহ'লে আপোনালোকৰ সেইকাৰণে আপোনালোকৰ এপ্লিকেশ্যনবোৰ ৰিজেক্ট কৰি দিয়া হৈছে। আৰু আপোনালোকক এইটো শুধৰাবৰ বাবে ছেকেণ্ড চান্স আপোনালোকক প্ৰভাইড কৰা হৈছে অসম পুলিচ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। চ' সেইটো চাই আমি অসম পুলিচ ডিপাৰ্টমেণ্টক ধন্যবাদ দিব লাগিব, কাৰণ ইমান ধুনীয়া এটা সুবিধা দিয়াৰ বাবে। কাৰণ ইমান ক'ব গ'লে বহুত ল'ৰা ছোৱালীৰে আপোনালোকৰ ভুল হৈ গৈছিলে আৰু আপোনালোকৰ এপ্লিকেশ্যনবোৰ ৰিজেক্ট কৰি দিয়া হৈছে। চ' এপ্লিকেশ্যন আপোনালোকৰ আৰু এবাৰ শুধৰণি কৰি ছাবমিট কৰাৰ বাবে ইমান ধুনীয়া এটা সুবিধা দিয়াৰ কাৰণে অসম পুলিচক ধন্যবাদ, ক'ব গ'লে চেলুট দিছোঁ মই। অসম পুলিচৰ আপোনালোকৰ এই যাৰ তাতে SMS আহিছে, যাৰ তাতে আপোনালোকৰ ৰিজেকশ্যন হৈছে এপ্লিকেশ্যন, যাৰ তাতে SMS আহিছে, আপোনালোকে সোনকালে অসম পুলিচৰ যোনটো ৱেবছাইট আছে, চ' তাতে যায় আপোনালোকে osompolice.gov.in, গতিকে আপোনালোকৰ এনেকুৱা ধৰণৰ অসম পুলিচ অফিচিয়েল ৱেবছাইট মাৰি পেলাই আপোনালোকে সোনকালে আপোনালোকৰ যোনটো আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ এপ্লাই কৰাৰ সময়ত যোনটো আপোনালোকে মোবাইল নাম্বাৰ দিছিলে, চ' সেই মোবাইল নাম্বাৰটোৰে আপোনালোকে পুনৰ আপোনালোকে য'ত আপোনালোকৰ ভুল হৈছিলে, চ' সেই ভুলটো আপোনালোকে শুধৰণি কৰি ছাবমিট কৰি দিব পাৰিব আৰু আপোনালোকৰ এপ্লিকেশ্যনবোৰ একচেপ্ট হৈ যাব। আৰু বন্ধুসকল, আপোনালোকক মোৰ ভিডিঅ'ৰ মই ডেছক্ৰিপশ্যনত আপোনালোকক মই লিংক দি দিছোঁ, সেই লিংকত যায় আপোনালোকে ডাইৰেক্ট সেই পেজত গুচি যাব। আৰু সেই পেজত যাই পেলাই আপোনালোকে তাতে নিজৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ যোনটো আপোনালোকে এপ্লাই কৰাৰ সময়ত আপোনালোকে মোবাইল নম্বৰ দিছিলে, বা আপোনালোকৰ এপ্লিকেশ্যন ID, চ' যোনটো আপোনালোকৰ এপ্লাই কৰাৰ সময়ত আপোনালোকৰ এটা এপ্লিকেশ্যন ID এটা পাইছিলে ন, চ' সেই এপ্লিকেশ্যন ID বা আপোনালোকৰ এই যোনটো আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, চ' এই দুটাৰ বাবে এই দুটাৰ ভিতৰৰ কোনোবা এটা আপোনালোকে ব্যৱহাৰ কৰে, তাতে আপোনালোকে সোমাই ছাবমিট কৰি পেলাই আপোনালোকে শুধৰণি কৰি আপোনালোকে ছাবমিট কৰি দিলে আপোনালোকৰ অসম পুলিচৰ যোনটো আপোনালোকৰ এপ্লিকেশ্যন সেইখন আপোনালোকৰ একচেপ্ট হৈ যাব। চ' বন্ধুসকল, এতিয়ালৈকে এইখিনি আছিল, তো এইখিনি মই ইনফৰ্মেশ্যন দিব আহিলোঁ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যেন। চ' বন্ধুসকল, এইখিনিতে মই আৰু এটা কথা কৈ দিওঁ যে মই আপোনালোকক প্ৰেক্টিকেল কৰি দেখাই দিলোঁ হয়, গোটেইখিনি আপোনালোকক কৰি দেখাই দিলোঁ হয়, কিন্তু মোৰ আচলতে একচেপ্ট হৈ গৈছে, গতিকে সেইকাৰণে মই আপোনালোকক কৰি দেখাব পৰা নাই। আপোনালোকে কি কৰিব, আপোনালোকে যাৰ তাতে SMS আহিছে, আপোনালোকে এই অফিচিয়েল ৱেবছাইটত যায় অকল আপোনালোকেহে পাৰিব, কাৰণ তাতে লিখা হৈছে যাৰ তাতে SMS আহিছে, যাৰ এপ্লিকেশ্যন ৰিজেক্ট হৈছে, চ' সিহঁতেহে পাৰিব তাতে নাম্বাৰটো দি পেলাই শুধৰণি কৰিবৰ কাৰণে। যোন কেণ্ডিডেটছৰ এপ্লিকেশ্যনছ একচেপ্ট হৈছে, চ' সিহঁতে তাতে নাম্বাৰ দি পেলাই শুধৰণি কৰিব নোৱাৰে, কাৰণ এপ্লিকেশ্যনটো একচেপ্ট হৈয়ে গ'ল, গতিকে নোৱাৰে। আৰু যোন কেণ্ডিডেটছৰ এপ্লিকেশ্যনছবোৰ ৰিজেক্ট হৈছে, আপোনালোকৰ তাতে SMSটো আহিছে, তেনেহ'লে আপোনালোকে সোনকালে এইটো শুধৰণি কৰি লওক। অসম পুলিচে এই ধুনীয়া সুবিধাটো দিছে আপোনালোকে শুধৰণি কৰিবৰ কাৰণে ছেকেণ্ডবাৰ, চ' আপোনালোকে সেইটো সোনকালে যায় অসম পুলিচ ৱেবছাইটত যাই পেলাই আপোনালোকে এইটো শুধৰণি কৰি লওক আৰু ছাবমিট কৰি দিয়ক। গতিকে আপোনালোকে সোনকালেই আপোনালোকে এইটো কৰি লওক, নহ'লে আপোনালোকৰ পিছত দেৰি হৈ যাব আৰু আপোনালোকৰ এপ্লিকেশ্যনছ যোনটো আপোনালোকে শুধৰণি কৰাৰ চান্সটো সেইটোও গুচি যাব পাৰে। চ' বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। মই আগলৈকেও এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ'ছ আনি থাকিম, ইনফৰ্মেশ্যন আনি থাকিম, আপডেটছ আনি থাকিম। আৰু চাকৰি ৰিলেটেড ভিডিঅ' যদি আগলৈকেও চাই থাকিব বিচাৰে মোৰ চেনেলত, তেনেহ'লে মোৰ চেনেলটো তলত যোনটো ছাবস্ক্ৰাইব বাটন আছে ৰঙা কালাৰৰ, সেইটো আপোনালোকে ক্লিক কৰি দিব আৰু ছাইডত থকা ন'টিফিকেশ্যন বেলটো ক্লিক কৰি দিব। সেইটো ক্লিক কৰিলে কি হ'ব, মই আগলৈকে যিমান চাকৰি ভিডিঅ'জ দি যাম আপোনালোকে আগতীয়াকৈ পাই যাব। চ' বন্ধুসকল, এইটো ভিডিঅ' যদি ভাল পালে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ। ত' বন্ধুসকল, নেক্সট ভিডিঅ' লগ পোৱাৰ কাৰণে মই পূৰ্ব কলিতা বিদায় মাগিছোঁ। জয় হিন্দ।